Good morning, everyone. Our last equipment for leaching extraction is perforated plate, sieve tray, tower, or column. Okay, this is the last equipment for liquid extraction. So here we are going to discuss this equipment, that is liquid dispersed, but the light liquid would be in dispersed phase. So just have a quick review on theories. Like, I shall be studying this this theory, and accordingly will illustrate the diagram. So I'll give you the theory version later. First discuss the diagram version. So the figure shows a perforated plate. So here are the plates. So all are perforated. See, you can see here all are perforated. Tower wherein the light liquid is dispersed. So the light liquid that is entering from here, this is in dispersed phase. So dispersed phase means this will go within the continuous phase. Like here the continuous phase is liquid phase, heavy liquid phase. So heavy liquid would be the continuous phase, and light liquid would be the dispersed phase. Okay, so general arrangement of the plate and downcomers in the is the same as that of used in gas liquid contacts. So it is gas liquid contact jodi etu use kora jay to yar liquid arrangement to hei same process e use kora jay. Just eta difference hobo je mane no wear is needed. Wear mane hol tumar hei upor upor tumar liquid to jodi তললৈ নামি আহে এটা এৰেঞ্জমেণ্ট হয় ইয়াত নালাগে আৰু সেই বস্তুটো যিটো কথা কৈছে গৈটো পিছত ডিছকাছ কৰিম যেতিয়া আমাৰ দৰকাৰ হ'ব. লাইট লিকুইড ডিছপাৰ্ছড ফেজ ইজ ইন্ট্ৰডিউচড এট দ্য বটম. কি কৈছে যে আমাৰ যিটো লাইট লিকুইডটো হয় এইটো আমি ডিছপাৰ্ছ হয়, ডিছপাৰ্ছ হ'লে কি হ'ব, ই তললৈ ইন্ট্ৰডিউচ কৰা হ'ব. ইয়াত তললৈ আমি ইয়াত ইনলেটটো তলৰ পৰা দিম. তাৰপিছত কি কৈছে, লাইট লিকুইড ডিছপাৰ্ছ ফেজ ইজ ইন্ট্ৰডিউচড এট দ্য বটম ফেজেছ through the perforations in the plate in the form of fine droplets. So ই কি কৰে, পাছেছ থ্ৰু দ্য পাৰফৰেশ্যনছ, তাৰমানে এই যে প্লেটবিলাকৰ যে পাৰফৰেশ্যনছ আছে ই কি কৰে, পাছ কৰি যাব কিহেৰে, ড্ৰপলেটছৰ মাধ্যম, মানে ড্ৰপলেটছ হিচাপে, মানে ড্ৰপ হৈ হৈ ই কি হৈ যাব, পাৰ হৈ যাব, মানে কাৰণ যিহেতু পাৰফৰেশ্যন থাকিব ইয়াৰ মাজেৰে পাৰ হ'বৰ কাৰণে এই পাৰফৰেশ্যন এই বিন্ধাবিলাকৰ মাজেৰে পাৰ হ'ব লাগিব. চ' যেতিয়া ই বিন্ধাৰ পৰা পাৰ হ'ব ই মানে টোপাল টোপালকৈ ওপৰলৈ উঠি যাব, কাৰণ যিহেতু ইয়াৰ ডেঞ্চিটিটো কম. চ' কি কৰিব, ই ওপৰলৈ উঠি যাব আৰু হেভি লিকুইডটো তলপিনে নামি আহিব. হুইচ ৰাইজ থ্ৰু দ্য হেভি কণ্টিনিউৱাছ ফেজ. কি কৈছে যে ই আমাৰ ইপিনে যে যদি হেভি কণ্টিনিউৱাছ ফেজটো আহি আছে তাৰ মাজেৰে ই পাৰ হৈ যাব, যাত নেকি ই মানে হেভি লিকুইডৰ লগত এটা কণ্টেক্টত আহিব, ছাৰ্ফেচ কণ্টেক্টত আহিব. তাৰপিছত কৈছে যে পাছেছ থ্ৰু দ্য পাৰফৰেশ্যনছ ইন দ্য প্লেট ইন দি ফৰ্ম অফ ফাইন ড্ৰপলেটছ হুইচ ৰাইজ থ্ৰু দ্য প্লেট এভভ, মানে কি ওপৰত থকা প্লেটৰ মাজেৰে এইটো প্লেটৰ পৰা গ'লে আকৌ এইটো প্লেট গৈ পাব, ইয়াৰ পৰা গ'লে আকৌ ইয়াৰ ওপৰত থাকিব. চ' এনেকৈ কোৱা হৈছে হেভি কণ্টিনিউৱাছ ফেজ লিকুইড ইজ ইণ্ট্ৰডিউচ এট দ্য টপ. আমি হেভিটো ক'ত দিছোঁ, টপত দিছোঁ, মানে ওপৰৰ পৰা আমি ইয়াক ইণ্ট্ৰডিউচ কৰাইছোঁ. কিয়, কাৰণ ইয়াৰ ডেঞ্চিটিটো বেছি আৰু যিহেতু এইটো কণ্টিনিউৱাছলি কি কৰিব, তলপিনে নামি আহিব আৰু আমাৰ লাইট লিকুইডটো ডিছপাৰ্ছ হোৱাৰ কাৰণে ই ওপৰৰ পিনে গুচি যাব. তাৰপিছত পাছেছ across each plate and flows downward from a plate above the plate below via downcomer. কি কৈছে যে আমাৰ যিটো হেভি লিকুইডটো আহি আছে এইবিলাক যে দেখিছে এইবিলাক এই যে সৰু ষ্টিকৰ নিচিনা দেখা গৈছে এইবিলাক হ'ল ডাউনকমাৰ, এইবিলাক হ'ল আমাৰ ডাউনকমাৰ এইবিলাক. চ' এই ডাউনকমাৰ কি কৰিছে, ইয়াৰে যিখিনি হেভি লিকুইডটো তলপিনে নেক্সট যিটো আমাৰ প্লেটৰ এৰেঞ্জমেণ্ট আছে এই প্লেটলৈকে বোৱাই লৈ আহে কোনে, ডাউনকমাৰে. চ' ডাউনকমাৰৰ কাম হ'ল যে ই লিকুইডটোক মানে হেৰি এটা প্লেটৰ পৰা আন এটা প্লেটলৈ অহাত সহায় কৰে. The principal interface is maintained at the top. ইয়াৰে কি কৈছে যে যিটো প্ৰিন্সিপাল ইণ্টাৰফেচ, প্ৰিন্সিপাল ইণ্টাৰফেচটো একদম টপত, তাৰমানে কি ইয়াৰ পিছত আৰু ইণ্টাৰফেচ নাথাকে. চ' ইয়াক আমাৰ আৰু যিহেতু ইয়াতে আমাৰ হেভি লিকুইডটো দিয়া হৈ আছে, হেভি লিকুইডৰ ফ্ৰেছখিনি ইয়াত পাই আছে আৰু তোমাৰ লাইট লিকুইডৰ আটাইতকৈ এণ্ড পৰ্চনখিনি ইয়াত পাই আছে, সেইকাৰণে ইয়াক কি কৈছে, প্ৰিন্সিপাল ইণ্টাৰফেচ বুলি কোৱা হৈছে. লাইট লিকুইড ইজ ৰিমুভ ফ্ৰম দ্য টপ. লাইট লিকুইডটো টপৰ পৰা আমি উলিয়াই লওঁ আৰু ডিচাৰ্জ লওঁ, তাৰমানে আৰু আউটপুটটো হেভি লিকুইডৰ আউটপুটটো আমি তলৰ পৰা লৈ লওঁ. হেভি লিকুইড কেন বি ডিছপাৰ্ছড ইন হুইচ কেছ দ্য টাৱাৰ ইজ টাৰ্ণ, মানে কি কৈছে যে দ্য হেভি লিকুইড
can be dispersed, in which case the tower is turned so that the downcomer of each plate becomes the upcomer. মানে কি কৈছে, যদি আমাৰ হেভি লিকুইডটোক যদি ডিছপাৰ্ছ কৰি ৰাখিব লাগে, ছাপোজ এইটো যদি আমি ডিছপাৰ্ছ কৰি ৰাখিব লাগে, তেনেহ'লে কি কৰিব দিছে যে ইয়াক ওলোটা কৰিব দিছে, এই টাৱাৰটোকে ওলোটা কৰিব দিছে, তেতিয়াহ'লে কি হ'ব, লিকুইড আউটলেটটো তলত আহি যাব, হেভি লিকুইড আউটলেটটো কি হৈ যাব, ওপৰত যাব, লাইট লিকুইডটো ওপৰত যাব, হেভিটো তলত আহিব। চ' এনেকৈ কেছটো হৈ থাকিব। তাৰপিছত কৈছে, চ' এইটো এটা মাল্টি ষ্টেজ মানে কাউণ্টাৰ কাৰেণ্ট। এতিয়া আকৌ অলপ কৈছোঁ, চোৱা ইয়াত লিখা আছে, মই অলপ ড্ৰয়িং কৰিব খুজিম, ইয়াত কি কৈছে, দিজ আৰ মাল্টি ষ্টেজ কাউণ্টাৰ কাৰেণ্ট কণ্টেক্টাৰ্ছ। কি কৈছে, মাল্টি ষ্টেজ, চোৱা কি কাৰণে, ইয়াত ষ্টেজ, ইয়াত এটা ষ্টেজ হৈ আছে, ইয়াত মানে প্ৰত্যেক দুটা তোমাৰ প্লেটৰ যিটো হেৰি আছে, গেপ আছে, সেই গেপৰ মাজতে কি হৈছে, এটা একো একোটা ষ্টেজ ক্ৰিয়েট কৰি আছে। চ' এই ষ্টেজবিলাকে কি কৰি আছে, এটা মাল্টি ষ্টেজ কণ্টেক্টৰ হেৰি দিছে, সৃষ্টি কৰিছে, ৱেৰ ইন এক্সিয়েল মিক্সিং অফ দ্য কণ্টিনিউৱাছ ফেজ ইজ কনফাইন টু দ্য ৰিজন। কি কৈছে, এক্সিয়েল মিক্সিং, এক্সিয়েল মিক্সিং মানে হ'ব যে, ধৰা যদি আমি এটা এজিটেটৰ দিলোঁ হয়, তেনেহ'লে সি ই মিক্সআপ কৰিব পাৰিলে হয়, সি কি কৰিলে হয়, থ্ৰু আউট দ্য মানে কলম ডায়মিটাৰত ই মিক্সআপ কৰিলে হয়, কিন্তু ইয়াত নাই। সেইকাৰণে কি কৈছে যে এক্সিয়েল মিক্সিংটো যিখিনি আছে, সেইখিনি এইখিনি মাজতে যিখিনি মিক্সিং হৈছে, এইখিনি মাজতে হৈছে, মানে তেনেকুৱা কোনো ধৰণৰ এৰেঞ্জমেণ্টৰ দ্বাৰা ইয়াৰ প্ৰপাৰ মিক্সিং কৰোৱা হোৱা নাই, মানে ইয়াত এটা লিমিটেশ্যন আছে এক্সিয়েল মিক্সিঙৰ, সেইটো কথা ক'ব বিচৰা হৈছে। তাৰপিছত বিটুইন ট্ৰেজ এণ্ড ৰিডিছপাৰ্চন অকাৰ্ছ এট ইটছ ট্ৰে, ৰিজাল্টিং ইন টু ইফেক্টিভ মাছ ট্ৰান্সফাৰ। কি কৈছে, ৰিজাল্টিং ইন টু ইফেক্টিভ মাছ ট্ৰান্সফাৰ, কি হৈছে, ৰিডিছপাৰ্চন, ৰিডিছপাৰ্চন মানে কি হৈছে, চোৱা, ছাপোজ আমাৰ লাইট লিকুইডটো ইয়াৰ পৰা আহিছে, এই ইয়াত ইন্ট্ৰডিউচ কৰিছোঁ, ইয়াৰ পৰা কি হৈছে, প্ৰথমতে ইয়াৰ পৰা ডিছপাৰ্ছ হ'ল, ফাৰ্ষ্ট কেছ ইয়াৰ পৰা ডিছপাৰ্ছ হ'ল, ডিছপাৰ্ছ হোৱাৰ পিছত এনেকৈ যিবিলাক ডিছপাৰ্ছ হৈ গৈছে, ডিছপাৰ্ছ হ'লে ই গৈ কিনে আকৌ ইয়াত কলছ হৈছে, কলছ মানে কি হ'ব, মিলিছে, এই ড্ৰপবিলাক গৈ আকৌ ইয়াত লগ হৈছে, লগ হৈ কিনে তোমাৰ আকৌ এটা লেয়াৰৰ সৃষ্টি কৰিছে, এই লেয়াৰটো আকৌ কি কৰিছে, লাহে লাহে যেতিয়া ইয়াত লেয়াৰটো বাঢ়ি গৈ যাব, ই আকৌ এইটো প্লেটৰ যিটো এৰেঞ্জমেণ্ট, ই ইয়াক পাৰ কৰিব, ইয়াৰ পৰা আকৌ ড্ৰপলেট হিচাপে আকৌ ওপৰলৈ যাব, চিমিলাৰলি আকৌ ইয়াৰ পৰা এনেকৈ যাব। সেই বস্তুটো কোৱা হৈছে যে ৰিডিছপাৰ্ছ হৈছে, মানে একো একোটা ষ্টেজ পাৰ হৈছে, আকৌ ৰিডিছপাৰ্ছ হ'ব লগা হৈছে, যাৰ কাৰণে নেকি কি হৈছে, ৰিজাল্টিং ইফেক্টিভ মাছ ট্ৰান্সফাৰ। ইফেক্টিভ মাছ ট্ৰান্সফাৰ কিয় বাঢ়িছে, কাৰণ আমাৰ দুটা ফেজৰ লগত কণ্টেক্টটো বেছিকৈ পাইছে। যেনেকৈ চোৱা, দিজ আৰ ভেৰি ইফেক্টিভ স্পেচিয়েলি ফৰ ছিষ্টেম অফ ল' ইণ্টাৰফেচিয়েল টেনশ্যন। আৰু কৈছে যে এই ল' ইণ্টাৰফেচিয়েল টেনশ্যনৰ বিষয়ে মই আগৰ ক্লাছত কৈছোঁ, চ' এতিয়া আৰু ডিছকাছ নকৰোঁ, ভিডিঅ'টো বেছি লং হৈ যাব। চ' দিজ আৰ ইফেক্টিভ স্পেচিয়েলি ফৰ ছিষ্টেম অফ ল' ইণ্টাৰফেচিয়েল টেনশ্যন। চ' ল' ইণ্টাৰফেচিয়েল টেনশ্যনৰ কাৰণে এইবিলাক মানে তেনেকুৱা ফ্লুইডৰ কাৰণে এইবিলাক, এইটো যিটো আমাৰ এই চি প্লেটটো, এইটো বেছিকৈ কাৰ্যকৰী হয়, বোথ উইথ ৰেচপেক্ট টু লিকুইড হেণ্ডলিং কেপাচিটি এণ্ড এক্সট্ৰাকশ্যন এফিচিয়েঞ্চি। মানে লিকুইডটো হেণ্ডলিংটো বহুত বেছি পৰিমাণে কৰিব পাৰি ইয়াত, আৰু ইয়াৰ যিটো এক্সট্ৰাকশ্যন এফিচিয়েঞ্চিটো ভাল। কিয়, ইয়াৰ যিটো কণ্টেক্ট যিটো হয়, ছাৰ্ফেচ কণ্টেক্ট, ইয়াতো যিটো ফেচ কণ্টেক্ট, সেই কণ্টেক্টটো বেছি, যিমান কণ্টেক্ট বেছি হ'ব, সিমান ট্ৰান্সফাৰ বেছি হ'ব, মাছ ট্ৰান্সফাৰ বেছি হ'ব, আৰু সিমান এক্সট্ৰাকশ্যন এফিচিয়েঞ্চিটো বাঢ়িব। আই হোপ চবে বুজি পাইছা। তো আৰু মই তোমালোকক এই থিয়ৰিখিনি দি দিছোঁ, থিয়ৰিখিনি এবাৰ তোমালোকে ভিডিঅ'টো পজ কৰি ইয়াৰ পৰা চাব পাৰিবা, মানে কি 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 আছে, মই ভালদৰে হাইলাইট কৰি থৈ দিছোঁ, যিকেইটা তোমাৰ মেইন পইণ্টছ হাইলাইট কৰি থৈ দিছোঁ। ইয়াত লাইট লিকুইডটো ডিছপাৰ্ছ হৈ আছে আমাৰ, তাৰপিছত লাইট লিকুইডটো ডিছপাৰ্ছ হৈ থাকোঁতে ক'ৰ পৰা দিছোঁ, আমি তলৰ পৰা দিছোঁ, আৰু হেভি লিকুইডটো ক'ৰ পৰা দিছোঁ, ওপৰৰ পৰা দিছোঁ। তাৰপিছত ৰিডিছপাৰ্ছ হৈছে, যিটো মই ক'লোঁ, প্লেটৰ এটা প্লেট এটা ষ্টেজৰ পৰা পাৰ হৈ আন এটা ষ্টেজত যাওঁতে কি কৰিব লগা হৈছে, ৰিডিছপাৰ্ছ হ'ব লগা হৈছে। তাৰপিছত তোমাৰ এই যিটো হেভি লিকুইডটো আহিছে, সেই হেভি লিকুইডটো কি হৈছে, ওপৰৰ পৰা আহোঁতে ভায়া কি হৈ আহিব লগা হৈছে, ডাউন কামাৰৰ পৰা। চ' আৰু প্ৰিন্সিপাল ইণ্টাৰফেচটো আমাৰ ওপৰত আছে, মেইন এইখিনি মই ৰাখিছোঁ ইণ্টাৰফেচিয়েল টেনশ্যন, বাকীখিনি মই ডিছকাছ কৰিলোঁ এইমাত্ৰ। ত' তোমালোকে এবাৰ এই বস্তুটো চাই ল'ব পাৰা। থেংক ইউ।